যিমানেই আপোন নহওঁ কিয় এই তিনিজন ব্যক্তিক কেতিয়াও বিশ্বাস কৰিব নালাগে এসময়ৰ কথা মধ্যদেশত এখন অতি সুন্দৰ নগৰ আছিল সেই নগৰত এজন চোৰ বাস কৰিছিল তেওঁ সেই নগৰত সৰু সুৰা চুৰি কাৰ্য কৰি ঘৰখন পোহপাল দিছিল কিন্তু আনৰ বস্তু চোৰ কৰি তেওঁ যি ধন উপাৰ্জন কৰিছিল সেই ধনেৰেই তেওঁৰ ঘৰখনৰ সম্পূৰ্ণ খৰচ বহন কৰা অতি কঠিন হৈ পৰিছিল এদিন চোৰজনে চিন্তা কৰিলে যে পাপটো পাপেই সৰুৱেই হওক বা ডাঙৰেই হওক মই সৰু সুৰা চুৰি কাৰ্য কৰোঁ বা ডাঙৰ চুৰি কাৰ্য কৰোঁ মইতো চোৰ হৈয়ে থাকিম ধৰা পৰিলে মই সমানেই শাস্তি পাম গতিকে মইনো কিয় ডাঙৰ চুৰি কাৰ্য নকৰোঁ এনেকৈ চিন্তা কৰি চৌৰজনে সেই নগৰৰ ৰজাৰ ৰাজভড়ৰ ধন চুৰি কৰাৰ বাবে এক পৰিকল্পনা কৰিলে পৰিকল্পনা মতে এদিন ৰাতি চৌৰজনে ৰজাৰ ৰাজমহলত প্ৰৱেশ কৰিলে আৰু কিবা উপায়েৰে ৰাজভঁৰালৰ ওচৰ পালে তাত গৈ চৌৰজনে দেখিলে যে তাত বহুকেইজন সৈনিকে পহৰা দি আছে সৈনিকসকলক দেখি চোৰজনে ভাবিলে যে সৈনিকৰ চকুত ধূলি মৰাটো ইমান সহজ নহ'ব ইয়াততো সাক্ষাৎ কাল থিয় হৈ আছে যদি মই ইয়াত চুৰি কৰিবলৈ সোমাওঁ তেন্তে মই জীৱিত অৱস্থাত নাথাকিম এনেকৈ ভাবি গুণি চোৰজনে উভতি যোৱাৰ কথা চিন্তা কৰিলে উভতি যাওঁতে চৌৰজনে ভাবিলে যে খালী হাতে যোৱাতকৈ আহিছোঁ যেতিয়া কিবা নহয় কিবা এটা লৈ যোৱাই ভাল হ'ব নহ'লে মোৰ ইমান কষ্ট বিফলে যাব চোৰজনে ভাবিলে যে এই সময়ত ৰজা চাগে শুই আছে সেয়েহে মই ৰজাৰ শয়ন কক্ষলৈ যোৱাটো ভাল হ'ব মই ৰজাৰ ৰাজবস্ত্ৰ চুৰি কৰি নিজেই পৰিধান কৰিম আৰু ইয়াৰ পৰা ধন চুৰি কৰি অতি সহজে মই ৰাজমহলৰ পৰা বাহিৰলৈ ওলাই যাব পাৰিম পহৰাত থকা সৈনিকসকলে ভাবিব যে মই ৰজা এই ভাবি তেওঁলোকে মোৰ কামত বাধা নিদিব আৰু মোৰ কাম সহজ হৈ পৰিব এনেকৈ ভাবি চোৰজনে ৰজাৰ শয়নকক্ষৰ ওচৰ পালে আৰু শয়নকক্ষৰ ভিতৰলৈ লাহেকৈ জুমি চালে শয়নকক্ষৰ দৃশ্য দেখি চোৰ আচৰিত হৈ পৰিল চোৰজনে দেখিলে যে ৰজা গভীৰ নৃত্যাত বিশ্বনাথ শুই আছে আনফালে তেওঁৰ পত্নী ৰাণী অৰ্ধনগ্ন অৱস্থাত বিশ্বনাথ ৰজাৰ কাষতে বহি আছে ৰাণী সাৰ পাই থকা দেখি চোৰৰ হাত ভৰি কঁপিবলৈ ধৰিলে সি লগে লগে এখন বেৰৰ আঁৰ লৈ থিয় হৈ থাকি ৰাণী টোপনি যোৱালৈ অপেক্ষা কৰিলে কিছু সময় পিছত চোৰে পুনৰ খিৰিকিৰে জুমি চাই দেখিলে যে ৰাণী শোৱাই নাই তেতিয়াও বহিয়েই আছে এইবাৰ চোৰে ওচৰতে থকা এখন টেবুলত বহিবলৈ ইচ্ছা কৰিলে চোৰজনে টেবুলখনত বহাৰ লগে লগে টেবুলৰ ওপৰত থকা গিলাচ এটা তলত পৰে যাৰ বাবে এটা শব্দৰ সৃষ্টি হয় শব্দ শুনি ৰজাৰ টোপনি ভগা নাছিল কিন্তু ৰাণীয়ে তৰোৱাল হাতত লৈ বাহিৰলৈ ওলাই আহিল চোৰৰ ডিঙিত তৰোৱালখন থৈ ৰাণীয়ে ক'লে কোন তই ইয়াত কি কৰিবলৈ আহিছ সঁচা কথা ক নহ'লে এই তৰোৱালেৰে তোৰ শিৰজ ছেট কৰিম ৰাণীৰ এনে ৰূপ দেখি চোৰৰ শৰীৰ ঘামত তিতি গ'ল আৰু ৰাণীৰ ভৰিত ধৰি ক'বলৈ ধৰিলে হে মহাৰাণী মই এজন দুখীয়া চোৰ সৰু সুৰা চুৰী কাৰ্য কৰি মই মোৰ পৰিয়ালটো পোহপাল দিওঁ আপুনি যদি মোক মৃত্যুদণ্ড দিয়ে তেন্তে মোৰ পৰিয়ালটো অনাথ হৈ পৰিব এইবাৰৰ বাবে মোক ক্ষমা কৰি দিয়ক মহাৰাণী দ্বিতীয়বাৰ আৰু মই ৰাজমহলৰ ফালে চকু নিদিওঁ মোৰ সৰু সৰু ল'ৰা ছোৱালীকেইটাৰ ওপৰত দয়া কৰক মহাৰাণী তেতিয়া মহাৰাণীয়ে ক'লে শুন মই তোৰ প্ৰাণ মুক্ত কৰিম কিন্তু এটা চৰ্তত এইখিনি সময়ত মই কামনাৰ বশীভূত হৈ আছোঁ যদি তই মোৰ লগত সমাগম কৰ তেন্তে তোক মই মুক্ত কৰিম অন্যথা মুহূৰ্ততে তোৰ শিৰচ্ছেদ কৰিম ৰাণীৰ এনে আচৰিত চৰ্ত শুনি চোৰজনে আৰু ভয় খালে আৰু ভয়ে ভয়ে ক'বলৈ ধৰিলে হে মহাৰাণী এয়া আপুনি কি কৈছে মইতো এজন অতি সাধাৰণ চোৰ মই আপোনাৰ লগত এনে কাম কেনেকৈ কৰিব পাৰোঁ এনে কাম কৰাটো দূৰৰ কথা এনে কথা চিন্তা কৰাটো মোৰ বাবে মহাপ তেতিয়া ৰাণীয়ে ক'লে মই আৰু একো শুনিব নিবিচাৰোঁ যদি তই তোৰ নিজৰ প্ৰাণ বচাব খুজিছ তেন্তে মই যি কৈছোঁ তাকেই শুন নহ'লে মৰিবলৈ সাজু হ ৰাণীৰ এনে কথা শুনি চোৰ দুবিধাত পৰিল যে মই যদি ৰাণীৰ কথা নামানো তেতিয়াও মৰিব লাগিব আৰু যদি মানি লওঁ তেতিয়াও মৰিব লাগিব কি কৰা যায় এতিয়া এনেদৰে কিছু সময় চিন্তা কৰাৰ পিছত চৌজনে ৰাণীৰ লগত সমাগম কৰাৰ চৰ্ত মানি ল'লে হে মহাৰাণী মই আপোনাৰ চৰ্ত মানিবলৈ সাজো কিন্তু তাৰ আগতে মোক অলপ সময় দিয়ক যাতে মই শৌচালয়ৰ পৰা আহিব পাৰোঁ তাৰপিছত আপুনি যেনেদৰে কয় মই তেনেদৰেই কৰিম ৰাণীয়ে লগে লগে ইংগিতেৰে ৰাজমহলত থকা শৌচালয়টো দেখুৱাই দিলে চোৰে শৌচালয়লৈ যোৱা বুদ্ধি পাঙি ৰাণীৰ ওচৰৰ পৰা যেনে তেনে পলাই যাবলৈ সক্ষম হ'ল চোৰজনে পলাই গৈ ৰাজমহলৰ মুখ্য দুৱাৰৰ ওচৰ পালে আৰু তাৰ পৰা পলাবলৈ লওঁতেই এজন সৈনিকেই তাক আগচি ধৰিলে আৰু সুধিলে ঐ এইৰাতি ক'ৰ পৰা আহিছ তই ৰাজমহলত কি কৰিছ তেতিয়া চোৰজনে ভয়ে ভয়ে মহলত প্ৰৱেশ কৰাৰ পৰা আৰম্ভ কৰি ৰাণীৰ লগত সমাগম আৰু চৰ্তৰ সকলো কথা সৈনিকজনক বিৱৰি ক'লে তেতিয়া সৈনিকজনে ক'লে ঠিক আছে মই সকলো বুজিলোঁ মই তোক ইয়াৰ পৰা পলাই যোৱাত নিশ্চয় সহায় কৰিম কিন্তু এটা চৰ্তত তই পুনৰ ৰাণীৰ ওচৰলৈ যাব লাগিব আৰু ৰাণীক ক'ব লাগিব যে তই ৰাণীৰ লগত সমাগম কৰিবলৈ সাজু কিন্তু ৰাণীয়ে ৰজাক নিজ হাতেৰে হত্যা কৰিব লাগিব সৈনিকজনৰ কথা শুনি চোৰ এইবাৰ মহা বিপদত পৰিল শৌচালয়ৰ অজুহাত দেখুৱাই কিবাকৈ ৰাণীৰ ওচৰৰ পৰা পলাই আহিছিল কিন্তু এইবাৰ সৈনিকে দিলে আন এক চৰ্ত এতিয়া চাৰিওফালৰ পৰা চোৰৰ মৰণ উপায় নাপায় চৌৰজনে সৈনিকৰ চৰ্ত মতে পুনৰ ৰাণীৰ ওচৰলৈ গ'ল আৰু ৰাণীক ক'লে হে মহাৰাণী মই আপোনাৰ লগত সমাগম কৰিবলৈ সাজু কিন্তু আমি দুয়ো একান্ত অৱস্থাত থকা সময়ত যদি ৰজা সাৰ পায় আৰু আমাক দেখে তেতিয়া ৰজাই আপোনাৰ লগতে মোকো মৃত্যুদণ্ড দিব সেয়েহে আপুনি নিজ হাতেৰে ৰজাক মৃত্যু দিব লাগিব আৰু তেতিয়া আমি নিৰ্ভয়ে একান্ত মুহূৰ্ত কটাব পাৰিম চোৰৰ কথা শুনি ৰাণীয়ে লগে লগে শয়ন কক্ষলৈ গ'ল আৰু তৰোৱালেৰে ৰজাৰ শিৰট কৰিলে এনে কৰোঁতে ৰজাৰ শিৰৰ পৰা যথেষ্ট তেজ নিগৰিবলৈ ধৰিলে তেজ দেখি ৰাণী নিজেই অজ্ঞান হৈ পৰিল সেই সুযোগতে চোৰ তাৰ পৰা পলাই গ'ল পিছদিনা ৰাতিপুৱা ৰাজমহলত হুলস্থুল পৰিৱেশৰ সৃষ্টি হ'ল যে কোনোবাই ৰজাৰ শিৰচ্ছেদ কৰি থৈ গ'ল কিন্তু ৰজাক হত্যা কৰাজন কোন আছিল সেয়া গম পোৱা হোৱা নাছিল সকলো আচৰিত হৈ পৰিছিল যে ৰজাক শুই থাকোঁতেই কোনোবাই হত্যা কৰিলে আনফালে ৰজাৰ মৃত শৰীৰটোৰ ওচৰতে ৰৈ ৰাণীয়েও চিঞৰি চিঞৰি কান্দি আছিল এই ৰহস্যটো কেৱল সেইজন সৈনিকে জানিছিল যে ৰাণী নহ'লে চৌৰজনৰ কোনোবা এজনে ৰজাক হত্যা কৰিছে কিন্তু সৈনিকজনে এই কথা কাকো নক'লে ৰজাৰ অন্তিম সংস্কাৰৰ সময় হৈছিল তেতিয়া ৰাণীয়ে ঘোষণা কৰিলে যে ৰজাৰ লগতে ৰাণীয়েও নিজৰ দেহত ত্যাগ কৰিব ৰাণীৰ এনে সিদ্ধান্তৰ বাবে কোনেও ৰাণীক সন্দেহ কৰা নাছিল কাৰণ যদি ৰাণীয়ে ৰজাক হত্যা কৰিছে তেন্তে তেওঁ কিয় নিজৰ দেহত ত্যাগ কৰিব অৱশেষত সেই সময় আহি পৰিল ৰাণীয়ে ৰজাৰ চিতাত বহি নিজৰ দেহত ত্যাগ কৰিবলৈ সাজু হ'ল নগৰৰ সকলোৱে ৰজা আৰু ৰাণীক শেষবাৰৰ বাবে সেৱা জনালে সেই সময়ত সেই সৈনিকজনো উপস্থিত আছিল যিজনে ৰজাৰ মৃত্যুৰ ৰহস্য জানিছিল সৈনিকজনে ৰাণীৰ ওচৰলৈ গৈ কাণে কাণে সুধিলে মহাৰাণী এতিয়াতো আপুনি এই সংসাৰ ত্যাগ কৰি গুচি যাব মোৰ বাবে এটা কথা সদায় ৰহস্য হৈ থাকিব কৃপা কৰি মোক কওক যে ৰজাক প্ৰকৃততে আপুনি হত্যা কৰিলে নে সেই চোৰজনে হত্যা কৰিলে সৈনিকজনৰ কথা শুনি ৰাণীয়ে গম পালে যে সৈনিকজনে সকলো কথা গম পাইছে কিছু সময় মৌন হৈ থকাৰ পিছত ৰাণীয়ে সৈনিকজনক ক'লে শুনা ৰজাক না মই হত্যা কৰিছোঁ না সেই চোৰজনে হত্যা কৰিছে যদি তুমি এই ৰহস্য জানিব খোজা তেন্তে এই নগৰৰ উত্তৰ দিশলৈ যাবা তাত এখন জংঘল আছে তাত এটা সৰু জুপৰিত এজনী বুঢ়ী থাকে তেওঁ তোমাক এই ৰহস্যৰ কথা নিশ্চয় ক'ব সৈনিকে এই ৰহস্যৰ কথা যিকোনো প্ৰকাৰে জানিব বিচাৰিছিল সেয়েহে তেওঁ ৰাণীয়ে কোৱা মতে জংঘললৈ গ'ল জংঘলত থকা বুঢ়ীৰ জুপুৰিটোত সোমাই সৈনিকজনে বুঢ়ীজনীৰ ভৰিত ধৰি ক'বলৈ ধৰিলে হে আই মই ৰজাৰ ৰাজমহলৰ এজন সৈনিক মই ৰজাৰ মৃত্যুৰ ৰহস্য জানিবলৈ আপোনাৰ ওচৰলৈ আহিছোঁ সেয়েহে মোক ৰহস্যটো কওক আই ৰজাক কোনে হত্যা কৰিলে তেতিয়া বুঢ়ীজনীয়ে ক'লে ঠিক আছে তুমি যদি ৰজাৰ মৃত্যুৰ ৰহস্য জানিব বিচাৰিছা তেন্তে তুমি এটা কাম কৰিব লাগিব তেতিয়া সৈনিকজনে সুধিলে কি কাম আই তেতিয়া বুঢ়ীয়ে ক'লে মোৰ জুপুৰিটোৰ ওচৰত এটা ছাগলী আছে তুমি তোমাৰ তৰোৱালেৰে ছাগলীটোৰ শিৰচ্ছেদ কৰিব লাগিব এনে কৰিলে ছাগলীটোৰ মূৰটো বতাহত উৰি ফুৰিব তেতিয়া তুমি ছাগলীটোৰ কাণ দুখনত ধৰিবা আৰু ছাগলীটোৰ মূৰটোৱে তোমাক যলৈকে লৈ যাব তাতে তুমি তোমাৰ প্ৰশ্নৰ উত্তৰ পাবা ৰজাক কোনে মাৰিছিল তাৰ উত্তৰ পাবা বুঢ়ীৰ কথা শুনি সৈনিকজনেও তাকেই কৰিলে জুপুৰিটোৰ বাহিৰত বান্ধি ৰখা ছাগলীটোৰ শিৰচ্ছেদ কৰিলে এনে কৰাত ছাগলীটোৰ মূৰটো বতাহত উৰিবলৈ আৰম্ভ কৰিলে সৈনিকজনে তৎক্ষণাত ছাগলীটোৰ মূৰটোৰ কাণত ধৰিলে আৰু ছাগলীটোৰ মূৰটোৱে সৈনিকক এনে এটা স্থানলৈ লৈ গ'ল য'ত এক ভয়ানক হাবি আছিল জংঘল আছিল আৰু তাৰ মাজত এটা গুহা গুহাটোৰ সন্মুখত ছাগলীটোৰ মূৰটো ৰৈ গ'ল সৈনিকে গুহাটোৰ সন্মুখত থিয় হৈ ভাবিবলৈ ধৰিলে ইয়াততো মানুহ থকাৰ কোনো চিনেই নাই তেন্তে কোনে মোক ৰজাৰ মৃত্যুৰ ৰহস্যৰ কথা ক'ব সেই গুহাটোত এটা ৰাক্ষস আৰু তাৰ কন্যাই বাস কৰিছিল সন্ধিয়াৰ সময় হোৱা বাবে ৰাক্ষসটোৱে ভজন বিচাৰি বাহিৰলৈ ওলাই আহিছিল আনফালে ৰাক্ষসী কন্যাই যেতিয়া কোনো মানুহ অহাৰ গোন্ধ পাইছিল তেতিয়া ৰাক্ষসী কন্যা গুহাটোৰ দুৱাৰৰ ওচৰলৈ আহিলে তাই দেখিলে যে এজন স্বাস্থ্যৱান পুৰুষ থিয় হৈ আছে সৈনিকজনক দেখি ৰাক্ষসী কন্যাই ভাবিলে যে মই যদি ইয়াক ভক্ষণ কৰোঁ তেন্তে এয়া মোৰ এসাঁজৰ ভোজন হ'ব কিন্তু মই যদি ইয়াক জীয়াই ৰাখোঁ তেন্তে ভৱিষ্যতে ই মোৰ বহুত কামত আহিব এই বুলি ভাবি ৰাক্ষসী কন্যাই নিজৰ ৰূপ সলনি কৰি এগৰাকী অতি সুন্দৰী নাৰীৰ ৰূপ ধাৰণ কৰিলে আৰু সৈনিকৰ সন্মুখত থিয় দিলে ইমান সুন্দৰী স্ত্ৰী সৈনিকে কেতিয়াও দেখাই নাছিল সুন্দৰী স্ত্ৰীগৰাকীক দেখি সৈনিক মোহিত হৈ পৰিল ৰাক্ষসী কন্যায়ো এই কথা গম পালে আৰু সৈনিকজনক গুহাটোৰ ভিতৰলৈ লৈ গ'ল ঢ় একান্ত হৈ বহু সময় কটালে আনফালে ৰাক্ষস অহাৰ উমান পায় ৰাক্ষসী কন্যাই ৰজাৰ সৈনিকজনক এটা মাখিলৈ ৰূপান্তৰিত কৰিলে ৰাক্ষসে গুহাত সোমাই তাৰ কন্যাক সুধিলে মই ইয়াত কোনো মনুষ্য অহাৰ গোন্ধ পাইছোঁ আমাৰ গুহাত নিশ্চয় কোনো মনুষ্য আহি সোমাইছে তেতিয়া ৰাক্ষসী কন্যাই ক'লে নাই পিতৃ আপুনিয়েই কওকচোন মই থকা অৱস্থাত কোন মনুষ্যই আমাৰ গুহাত সোমোৱাৰ সাহস কৰিব পাৰে মইতো তাক কেঁচাই কেঁচাই ভক্ষণ কৰিম এই বুলি কৈ ৰাক্ষসী কন্যাই ৰাক্ষস পিতৃৰ মনটো অন্যফালে ঢাল খুৱালে তাৰপিছত ৰাক্ষসীয়ে সদায় ৰাতি সৈনিকক এজন পুৰুষলৈ ৰূপান্তৰিত কৰে আৰু দিনত এটা মাখিলৈ ৰূপান্তৰিত কৰি থয় এনেদৰে সৈনিকে ৰাক্ষসৰ গুহাত থকা কেইবাদিনো হ'ল তাৰ ঘৰলৈ অৰ্থাৎ পত্নী আৰু ল'ৰা ছোৱালীলৈ মনত পৰিবলৈ ধৰিলে কিন্তু ৰাক্ষসী কন্যাৰ বাবে সৈনিকজনে পলাই যাবলৈ সুবিধা পোৱা নাছিল কিন্তু এদিন এটা সুবিধা পাই সৈনিকজন তাৰ পৰা পলাই গুচি গ'ল কিছুদিন যোৱাৰ পিছত সৈনিকজন নিজৰ নগৰত উপস্থিত হ'ল ঘৰত উপস্থিত হৈ পত্নী আৰু সন্তানক দেখি সৈনিকজন আনন্দিত হৈ পৰিল এনেকৈ কিছুদিন পাৰ হ'ল এতিয়া সৈনিকৰ পুনৰ সেই ৰাক্ষসী কন্যাৰ কথা মনত পৰিল তাইৰ কথা মনত পেলাই সৈনিকজনে ভালকৈ খাবলৈ শুবলৈ নোৱাৰা হ'ল তাইৰ কথা মনত পেলাই সৈনিকজনে ভালকৈ খাবলৈ ভালকৈ শুবলৈ নোৱাৰা হ'ল কিন্তু সৈনিকেই এতিয়া ৰাক্ষসী কন্যাক কেনেকৈ লগ পাব সেয়েহে বহু কথা চিন্তা কৰি পুনৰ সেই বুঢ়ীজনীৰ ওচৰলৈ গ'ল আৰু হাতযোৰ কৰি ক'বলৈ ধৰিলে হে আই আপুনি মোক সেই স্থানলৈ পুনৰ পঠিয়াই দিয়ক যলৈকে আপুনি মোক ৰজাৰ ৰহস্য জানিবলৈ পঠিয়াই দিছিল সৈনিকে ৰজাৰ মৃত্যুৰ ৰহস্য জনাৰ কথা পাহৰি গ'ল কাৰণ তেওঁৰ মনত এতিয়া ৰাক্ষসী কন্যাই বিচৰণ কৰি আছিল বুঢ়ীজনীয়ে সৈনিকক ক'লে চোৱা বোপা মোৰ ওচৰত আগতে ছাগলীটো আছিল যাৰ সহায়ত তোমাক মই সেই স্থানলৈ পঠিয়াব পাৰিছিলোঁ কিন্তু মোৰ ওচৰত এতিয়া সেই ছাগলীটো নাই সেয়েহে মই তোমাক তালৈ পঠিয়াব নোৱাৰিম বুঢ়ীৰ কথা শুনি সৈনিকজনে কাকতি মিনতি কৰি ক'বলৈ ধৰিলে হে আই আপুনি কিবা এটা উপায় কৰি মোক তালৈ পঠিওৱাৰ ব্যৱস্থা কৰক ৰাক্ষসী কন্যাক নাপালে মই জীয়াই থাকিব নোৱাৰিম আই বুঢ়ীয়ে সকলো কথা বুজি পাইছিল যে এই সৈনিক কাম বাসনাত বশীভূত হৈ পৰিছে তেতিয়া বুঢ়ীয়ে ক'লে ঠিক আছে কিন্তু তাৰ বাবে তুমি তোমাৰ ল'ৰাক মোৰ ওচৰলৈ লৈ আনিব লাগিব তেতিয়া সৈনিকে ক'লে এয়ানো কি ডাঙৰ কথা আই মই এতিয়াই গৈ মোৰ ল'ৰাক আপোনাৰ ওচৰলৈ লৈ আহিম এইবুলি কৈ সৈনিকে নিজৰ ল'ৰাক আনিবলৈ গ'ল কিছু সময় পিছত সৈনিক ল'ৰাৰ সৈতে বুঢ়ীৰ জুপুৰিত উপস্থিত হ'ল তেতিয়া বুঢ়ীয়ে ক'লে ঠিক আছে এতিয়া তুমি মই কোৱা মতে কৰিবা প্ৰথমে তুমি তোমাৰ ল'ৰাৰ শিৰচ্ছেদ কৰিবা তেনে কৰিলে তোমাৰ ল'ৰাৰ মূৰটো বতাহত উৰিবলৈ আৰম্ভ কৰিব আৰু তাৰ কাণ দুখনত ধৰি তুমি সেই স্থানলৈ যাব পাৰিবা যি স্থানলৈ তুমি পুনৰ যাব বিচাৰিছা বুঢ়ীৰ কথা শুনি সৈনিকজনে অলপো দেৰি নকৰি নিজৰ ল'ৰাৰ শিৰচ্ছেদ কৰিবলৈ তৰোৱালখন উলিয়াই সাজু হ'ল তেতিয়া বুঢ়ীয়ে মাত লগালে ৰ বা এয়াই তোমাৰ প্ৰশ্নৰ উত্তৰ যিমানে আপোন নহওঁক কিয় এই তিনিক কেতিয়াও বিশ্বাস কৰিব নালাগে প্ৰথমটো হৈছে ৰজাক না চোৰে হত্যা কৰিছিল না ৰাণীয়ে হত্যা কৰিছিল ৰজাক হত্যা কৰিছিল কাম নাই যেনেকৈ তুমি এই কাম বাসনাত অন্ধ হৈ তুমি তোমাৰ নিজৰ পুত্ৰৰ শিৰচ্ছেদ কৰিবলৈ ওলাইছা ঠিক তেনেদৰে মানুহে এই কাম বাসনাত অন্ধ হৈ ভুলৰ ওপৰত ভুল বা বেয়া কাম কৰিবলৈ আৰম্ভ কৰে দ্বিতীয়তে ধনৰ লোভত পৰি মানুহে যিকোনো কাম কৰিবলৈ সাজু হৈ পৰে আৰু তৃতীয়তে ক্ৰোধী মানুহে ক্ৰোধত অন্ধ হৈ সকলো পাহৰি যায় আৰু সেই সকলো কৰে যাৰ বাবে পিছত অনুতপ্ত হ'বলগীয়া হয় ক্ৰোধত মানুহৰ বুদ্ধি বিবেকহীন হৈ পৰে আৰু তেতিয়া মানুহে আপোন পৰ একো চিনি নোপোৱা হৈ পৰে এই তিনিওটাৰ পৰা সদায় বাচি থাকিবলৈ চেষ্টা কৰিব লাগে এই তিনিওটা আমাৰ অতি আপোন কিন্তু আমি কেতিয়াও এই তিনিওটাক বিশ্বাস কৰিব নালাগে প্ৰিয় দৰ্শক আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব আপোনাৰ মতামত নিশ্চয় জনাব なるほど。<Titan> <music>